বহাগৰ নিবিড় সান্নিধ্যত ৰহঢলা পথাৰ গাঁওখন পাৰ হৈ সৰু অকুৱা পকুৱা মৰম লগা আলিটোৰে গৈ গৈ দেখিলোঁ ৰহঢলা পথাৰখন দূৰ দূৰণিলৈকে কেৱল মুকলি আলিটোৰ কাষে কাষে পানী মেটেকাৰ বেঙুনীয়া ফুল অ'ত ত'ত দুই এজোপা জোপোহা গছ বহাগৰ বৰষুণ পৰি গজা বনে সেউজীয়া কৰি পেলাইছে পথাৰখন ঠায়ে ঠায়ে সৰু বৰ পুখুৰী গৰুৰ খোজত পানীডোঙা বান্ধিছে পানীডোঙাৰ বুকুত আকাশে যেন জুবুৰা মাৰিছে এজাক অচিন চৰাই আকাশৰ বুকুৱেদি পাৰ হৈ যায় ৰিপ ৰিপ এচাটি বতাহে মন উৰুৱাই আপোন পাহৰা হ'লোঁ আকলোৱা মনে বেঙুনীয়া ফুলনিডৰা সাবটি ল'লোঁ ৰিণিকি দেখোঁ দূৰৰ গাঁও এখন শুনিলোঁ ঢোল পেঁপা গগনাৰ গগন কপোৱা গুমগুমনি ভাহি আহিল এটি মিঠা লগা সুৰীয়া সুৰ উৰি যাওঁ লাগিল ঢাপলি মেলিলোঁ গাঁওখনলৈ বিহুৱা নাচনীৰে গীজ গীজাই আছে গাঁওখন উখল মাখল পৰিৱেশ মন বান্ধিব নোৱাৰিলোঁ সোমাই গ'লোঁ বিহুৱা জাকৰ মাজলৈ এজনী ৰূপহী নাচনীৰ দুচকুত চকু পৰিল মাহ হালধি জেতুকা কপৌৰ সুবাস নাকত লাগিল কোনোবা পিলিঙা এটাই কিৰিলি পাৰিলে ঢুলিয়াই ঢোলত ৰগৰ তুলিলে নবৌ এজনীয়ে বিহুৱান এখন যাচিলে বয়সীয়াল এজনে হাত দাঙি আশীৰ্বাদ দিলে বহাগক যেন হাতৰ মুঠিতেই পালোঁ বিহু এফাকি নুজুৰি নোৱাৰিলোঁ দেখি চৰাই কাটে সৰু সু